নমস্কাৰ মই লীলা দেৱী অন্য এটা ভিডিঅ' লৈ ৰাতিপুৱাই আহিছোঁ আৰু সকলোকে সুপ্ৰভাত জনাইছোঁ আজি ক'ম নৱৰাত্ৰিৰ কথা নৱৰাত্ৰি আজিৰ পৰা নৱৰাত্ৰি আৰম্ভ আজি নৱৰাত্ৰিৰ প্ৰথমটো দিন আজিৰ পৰা নৱমীলৈ নটা ৰাতি নৱৰাত্ৰি মহা শক্তিপীঠসমূহত আজিৰ পৰা আৰম্ভ হৈ যায় দুৰ্গা পূজা কিন্তু ৰাজহুৱা পূজাবিলাকৰ ক্ষেত্ৰত তেনেকুৱা নহয় ৰাজহুৱা পূজাবিলাকত ষষ্ঠিত বিল্লবধনেৰে দুৰ্গাৰ আৰাধনা আৰম্ভ হয় গতিকে ষষ্ঠীৰ দিনা মই নতুন ভিডিঅ' এটা লৈ আহিম কিন্তু আজি আপোনালোকে সোধা কেইটামান প্ৰশ্ন লৈ মই আহিছোঁ আজি আপোনালোকে মোক মেছেঞ্জাৰত যিবিলাক প্ৰশ্ন দিছিলে আচলতে মই নিজে একো নাজানো মই বাৰে বাৰে আপোনালোকক কৈ আছোঁ মই নাজানো কিন্তু আপোনালোকে ইমান আগ্ৰহেৰে প্ৰশ্নকেইটা সুধিছে গতিকে মই বেদজ্ঞসকলৰ ওচৰত গৈ তাৰ সমিধান লৈ আহিছোঁ আৰু গতিকে সেই বিষয়ে আপোনালোকক মই আজি জনাই দিম কিন্তু তাৰ আগতে এই নৱৰাত্ৰিত দুৰ্গাক কি কি ৰূপত নৱৰাত্ৰিত দুৰ্গাত কি কি ৰূপত আৰাধনা কৰা হয় শক্তিপীঠসমূহত দুৰ্গাক কি কি ৰূপত পূজা কৰা হয় সেই কথাকেইটা প্ৰথমতে কৈ লওঁ শক্তিপীঠসমূহত মই লিখি আনিছোঁ দেই আৰু এইডাল যে এইটো কুশ বনেৰে মেৰিয়াই থৈছোঁ আচলতে কুশবনেৰে মেৰিয়াই থ'লে ৰশ্মি কিছু কম পৰে চকুত এইটো কাৰণে মই মানে টিভি বা মোবাইল চোৱাৰ সময়ত কুশবন এডাল লগত ৰাখোৱে এতিয়া কওঁ আজি শৈল শৈলপুত্ৰী আজি প্ৰথমটো নৱৰাত্ৰি দুৰ্গাক যিটো পূজা ৰূপত পূজা কৰা হ'ব সেইটো হ'ল শৈলপুত্ৰী দ্বিতীয় হ'ল ব্ৰহ্মচাৰিণী তৃতীয় হ'ল চন্দ্ৰঘণ্টা চতুৰ্থ হ'ল কুস্মণ্ড পঞ্চম স্কন্দমাতা ছয় নম্বৰত কাট্যায়ণী সাত নম্বৰত কালৰাত্ৰি আঠ নম্বৰত মহাগৌৰী আৰু ন নম্বৰত সিদ্ধিদাত্ৰী এই নটা ৰূপত দেৱীক পূজা কৰা হ'ব শক্তিপীঠসমূহত আৰু বিজয়া দশমীত তেওঁক বিসৰ্জন দিয়া হ'ব কিন্তু এতিয়া আপুনি সোধা প্ৰশ্নটোত এগৰাকী মহিলাই সুধিছে যে মোৰ এটা চাৰিমহীয়া দেৱশিশু আছে আৰু মই ঘৰৰ মংগলৰ কাৰণে নৱৰাত্ৰি ব্ৰত পালন কৰিব খুজিছোঁ মই কিদৰে কৰিম আচলতে নৱৰাত্ৰিৰ ব্ৰতটো হ'ল উপবাসে থকা দিনটো ফলাহাৰ গ্ৰহণ কৰিব পাৰে আৰু গধূলি হবিচান্ন যেনে মগু দালি বা তাত আপুনি আলু দিব পাৰে বটা দিব পাৰে এনে এনেকৈ আপুনি হবি চান্না খাব পাৰে কিন্তু মহিলাসকলে আলু আলু আৰু বেঙেনা একেলগে দাইলত দি খাব নালাগে সেইটো এটা কথা কৈছে আৰু কিন্তু সঁচা মিছাটো মই নাজানো মই যিহেতু কৈছে মই সেইটো কথা আপোনালোকক কৈছোঁ পুৰুষে মগু দাইলত আপোনাৰ আলু বেঙেনা দি খাব পাৰে কিন্তু মহিলাই খাব নালাগে কিয় নালাগে সেইটো কথ কথা মোৰ ক'বলৈ অলপ বেয়া লাগিছে গতিকে আপোনালোকে যদি বিশ্বাস কৰে তেনেকৈ নাখাব বতাহ খাব পাৰে গাখীৰ খাব পাৰে এইখিনি হ'ল হবিচন্দ্ৰৰ কথা এতিয়া কথা হ'ল যে চাৰিমহীয়া মাতৃগৰাকীক কিন্তু এটা কথা কৈছে যে যিহেতু তেওঁৰ কচত চাৰিমহীয়া দেৱশিশু এটা আছে গতিকে তেওঁ উপবাসে নাথাকিলেও দেৱী সন্তুষ্ট হ'ব তেওঁক ঘট স্থাপন কৰি ঘট স্থাপন কৰাটো আপোনালোকে জানে ঘটত আপুনি আমদালি দিব আৰু শিলিখা দিব ঘটত পানী ভৰ্তি তুলসী পাত দিব তেনেকৈ আপুনি ঘট স্থাপন কৰিব আৰু আপুনি তেনেকৈ প্ৰাৰ্থনা কৰিব নিৰামিষ ভোজন কৰিব কিন্তু আপুনি উপবাসে থাকিব নালাগে কাৰণ আপোনাৰ গছত দেৱশিশু আপোনাৰ পাছত ইতিমধ্যে ভগৱান আছে দেৱশিশুটো ভগৱানৰে অংশ যেতিয়ালৈ শিশুটোৱে তাৰ সুখ দুখখিনি ক'ব নোৱাৰে তেতিয়ালৈকে তেওঁৰ গাত দেৱতা থাকে ভগৱান থাকে গতিকে আপুনি শিশু এটাক কষ্ট দি আপুনি দেৱীক আৰাধনা কৰিব নালাগে আপুনি উপবাস নকৰিলেও দেৱী সন্তুষ্ট হ'ব মাত্ৰ অন্তঃকৰণেৰে আন্তৰিকভাৱে তেখেতক ভগৱানক দেৱী দুৰ্গাক আপুনি শ্ৰদ্ধা জনাব পূজা অৰ্চনা কৰিব ধূপ দীপ নৈবদ্যৰে তেখেতক প্ৰাৰ্থনা কৰিব অন্য এগৰাকীয়ে সুধিছে যে মই নৱৰাত্ৰি পালন কৰিব খোজোঁ কেনেকৈ কৰিম আৰু কি কৰিম নৱৰাত্ৰি পালন কৰিব লাগিলে সেইটো যিবিলাক বহুতকেইজনী ছয় সাতজনী মানে সুধিছে নামবিলাক আৰু নকওঁ আৰু কিন্তু তেখেতসকলক মই এটাই কথা কওঁ যে মোৰ মোক যিখিনি কৈছে মই আপোনালোকৰ প্ৰশ্নবিলাক বেদজ্ঞৰ ওচৰত গৈ সুধিছোঁ তেওঁলোকে মোক কৈছে যে দিনটো উপবাসে থাকিলে হ'ল আৰু ফলাহাৰ গ্ৰহণ কৰিলে হ'ল আৰু গধূলি ঘট স্থাপন কৰি পূজা অৰ্চনা কৰিলে হ'ল আৰু তেনেকৈ আৰাধনা কৰিলে হ'ল কিন্তু এই যে নটা ৰূপত নটা ৰূপত কিন্তু ঘৰত দেৱীক আৰাধনা কৰিব নালাগে সেইটো অকল শক্তিপীঠতহে কৰে ঘৰত নালাগে কাৰণ ঘৰত কিছুমান বাধা নিষেধ আছে যিবিলাক ইয়াত তেনেকৈ ক'বলৈ অলপ দিগদাৰ হৈছে ঘৰত আপুনি দুৰ্গা মাকে স্মৰণ কৰিব তেওঁ আপোনাক সিদ্ধি প্ৰদান কৰক মনোকামনা পূৰক পূৰণ কৰক আৰু এটা কথা আৰু এগৰাকী সুধিছে যে মোৰ ছোৱালীজনীৰ বিয়া হোৱা নাই গতিকে মই নৱৰাত্ৰি পালন কৰিব খুজিছোঁ মই কেনেকৈ কৰিম যেতিয়া কোনো এটা মানস আপুনি কৰে নিৰ্দিষ্ট ধৰক আপোনাৰ ছোৱালীজনীৰ বিয়া হোৱা নাই আপোনাৰ ল'ৰাটোৰ চাকৰি হোৱা নাই বা ঘৰত খুব এটা অশান্তি হৈছে সেইটো দূৰ কৰাৰ কাৰণে নিৰ্দিষ্ট এটা মানস লৈ যেতিয়া আপুনি নৱৰাত্ৰি পালন কৰে তেতিয়াহ'লে ঘৰত কিন্তু এগছি অক্ষয় বন্তি এই ন দিন জ্বলি থাকিব লাগিব এইটো তেওঁলোকে কৈছে মোক বেদজ্ঞসকলে ক'লে যে যদি কিবা নিৰ্দিষ্ট মানস এটাৰে আপুনি নৱৰাত্ৰি পালন কৰে তেতিয়াহ'লে আপুনি ঘৰত এগছি অক্ষয় বন্তি জ্বলাই ৰাখিব লাগিব যিগছি বন্তি আপোনাৰ এই নটা দিন দিন ৰাতি জ্বলি থাকিব লাগিব কিন্তু নুমাই গ'লে নহ'ব নুমাই গ'লে আপোনাৰ যিটো ধ্যান সেইটো ভংগ হ'ব আৰু আপোনাৰ যিটো মানে লক্ষ্য সেইটোত বিজুতি ঘটিব গতিকে আপুনি অক্ষয় বন্তিটো জ্বলাই ৰাখিব তাত ডাঙৰ এগছি বন্তি ল'ব আপুনি তাত ঘি দিয়ে বা আপুনি তাত তেল দিয়ে সেইটো আপোনাৰ নিজা কথা কিন্তু আপুনি দিন আৰু ৰাতি নটা দিন নটা ৰাতি সেই অক্ষয় বন্তি গছি আপুনি জ্বলাই ৰাখিব ধূপ দ্বীপ নৈবদ্যৰে আপুনি প্ৰাৰ্থনা কৰিব পূজা অৰ্চনা কৰিব ঘৰত এটা বঢ়াই ৰাখিব এনেকৈ আপুনি এই নটা দিন নৱৰাত্ৰি পালন কৰিব কিন্তু নটা ৰূপত নালাগে আপুনি অকল দেৱী দুৰাকণেৰে প্ৰাৰ্থনা কৰিব আৰু দেৱী দেৱতা যিয়ে নহওক আপোনাৰ অন্তৰ যদি নিৰ্মল হয় অন্তৰ যদি শুদ্ধ হয় তেতিয়াহ'লে তেওঁলোকে আপোনাৰ প্ৰাৰ্থনা নিশ্চয় স্বীকাৰ কৰি ল'ব গতিকে নৱৰাত্ৰিৰ কথা আজি এইখিনিয়ে ক'লোঁ সকলোকে নৱৰাত্ৰিৰ শুভ শুভেচ্ছা জনালোঁ সকলো কুশলে থাকক মনৰ কামনা সকলোৰে পূৰ্ণ হওক আৰু বহুতে সুধি আছে যে এই যে মাধৈ মালতীজোপা এইজোপা কৰ এইজোপা আচলতে আমাৰ কেম্পাছৰে হয় এই খুব ধুনীয়া আৰু ইয়াৰ সুগন্ধ চাৰিওফালে বিয়পি পৰিছে একদম ওপৰলৈ উঠি গৈছে সেইকাৰণে মই মানে এই কেম্পাছৰে নৱ মানে মাধৈ মালতীজোপাৰ ওচৰতে এইকেইদিন ভিডিঅ'টো কৰিছোঁ আমাৰ কেম্পাছতে এইটো ইয়াতে আমি থাকোঁ আচলতে মই ফ্লেটত থাকোঁ গতিকে ফ্লেটৰ এইটো কেম্পাছতে এই মাধৈ মালতীজোপা ধুনীয়াকৈ উঠি গৈছে ওপৰলৈ আৰু সেইডালৰ তলতে খুব ভাল লাগে সুগন্ধটো ইমান সুন্দৰ এটা সুঘ্ৰাণ পুৱা আৰু গধূলি বিয়পি পৰে মনটো ভাল লাগি যায় গতিকে ৰাতিপুৱাই মই ইয়াতে ভিডিঅ'টো কৰিছোঁ মোবাইলটো মই হাততে ৰাখি আছোঁ বহুতে ভিডিঅ' আছে শ্বুটিং কেনেকৈ কৰে আচলতে শ্বুটিং নহয় বাৰু মই এখন হাতত মোবাইলটো লৈ থাকোঁ অন্য এখন হাতেৰে আপোনালোকৰ লগত অংগী ভংগীৰে কথা পাতি থাকোঁ এইখিনিয়ে কুশলে থাকিব নমস্কাৰ